Hello everyone and welcome back to Only Competition APSC. So আমি কৰি আছিলো আন্তঃৰাষ্ট্ৰীয় সম্পৰ্ক তো যোৱাকালি কি কৰিছিলো কালেক্টিভ ডিফেন্স আৰু কালেক্টিভ সিকিউৰিটি মাজত যোনটো ডিফাৰেন্স আছে সেইটো আমি যোৱাকালি ডিসকাস কৰিলো ৰাইট সো আজি আমি কৰো ট্ৰান্সনেশনাল এক্টৰ্স হেতুৰ লগতে এটা বহুত ৰিলেটেড টপিক হয় Transnational actors. So namote ase transnational. Good afternoon Ankur. Acha please let me know ki audio thike ase na audio video to ever confirm kori dibason Ankur. So transnational actors. So namote ase transnational means okol ekhon nationot nai correct multiple nations তেওঁলোকে কাম কৰি আছে নাও ট্ৰান্সনেশনাল যোনখিনি এক্টৰ্স এটো আমি শৰ্টত টিএনএস বুলিও কওঁ নাও হোৱাট আৰ দিস ওকে অংকুৰ থ্যাংক ইউ সো এখিনি এটো হয় কি কিহক আমি ট্ৰান্সনেশনাল এক্টৰ্স ক'ব পাৰো নাওএডেজ তো আমি মাল্টিপল তেনেকুৱা অৰ্গানাইজেশনছ আছে আমি ক'ব পাৰো এতিয়া ফার্স্ট ক্লাস তুলে এবাৰ মনত পেলাব পাৰা বিলিয়ার্ডস বল মডেল বিলিয়ার্ডস বল মডেলত কি কৈছিলে যে এতিয়া অকল স্টেট টু স্টেটে কানেকশন নাই ঠিক আছে অকল স্টেট টু স্টেট কানেকশন নাই স্টেটৰ লগত বহুত বস্তু ইন্টাৰলিংকড আহি যায় আগতে কি আছিল স্টেট টু স্টেট কারেক্ট স্টেট টু স্টেট আছিল আগতে যে এখন স্টেটে ইখন স্টেটৰ লগত কানেক্ট কৰিব কিন্তু এতিয়া কব ওয়েব সো এতিয়া অকল স্টেট টু স্টেটে নহয় স্পাইডাৰৰ জালৰ নিচিনা মকৰা জালৰ নিচিনা মাল্টিপল বস্তু ইয়াতে এৰেঞ্জ থাকে নাও ট্ৰান্সনেশনাল এক্টৰ্স আমি কি বুলি ক'ব পাৰো আমি যদি এক্সপ্লেইন কৰিব লাগে যে ট্ৰান্সনেশনাল এক্টৰ্স এতিয়া আমি বেসিক্যালি আমি প্ৰথম পঢ়ি কিয় আছো হেতু আমি জানিব লাগে যে ট্ৰান্সনেশনাল এক্টৰ্স আমি কিয় পঢ়ি আছো বিকজ বৰ্তমান সময়ত ট্ৰান্সনেশনাল এক্টৰ্স খিনিয়ে পলিটিক্যাল সোশ্যাল পলিটিক্যাল ফিল্ড ঠিক আছে দেন সোশ্যাল ফিল্ড ঠিক আছে কালচারাল ফিল্ড cultural economic এই গুটে যোনখিনি সেক্টৰস কলো পলিটিক্যাল কালচারাল সোশ্যাল এই গুটেখিনিতে কি হৈছে তেওঁলোকে ইনভলভ হ'ব ধৰিছে ওকে এই গুটেখিনি ফিল্ডতে পলিটিক্যালি হক সোশ্যালি হক কালচারালি হক ইকোনমিক্যালি হক তেওঁলোক কি হৈছে ইনভলভ হৈ গৈছে এন্ড তেওঁলোকৰ নিজা কিছুমান গোলস থাকে ওকে দে হ্যাভ সাম গোলস ঠিক আছে আৰু তেওঁলোকে যোনটো গোল পাৰসিউ কৰে সেইটো ইন্ডিপেন্ডেন্টলি পাৰসিউ কৰে ঠিক আছে সো দে হ্যাভ সাম গোলস যোনটো তেওঁলোকে পাৰসিউ কৰে ইন্ডিপেন্ডেন্টলি মানে উইদাউট গভৰ্নমেন্টৰ লগত নহয় গভৰ্নমেন্টৰ বাহিৰত তেওঁলোকে হেতু কাম কৰিব যায় Okay, independently of the government consideration. ঠিক আছে independently of the government consideration. So governmentor লগত নহয় গভৰ্নমেন্টৰ বাহিৰত তেওঁলোকে কিছুমান বস্তু পাৰসিউ কৰিব যায় গোল পাৰসিউ কৰিব যায় ঠিক আছে এৰা যদি মই ইয়াৰে কিছুমান এক্সাম্পল দিব যাওঁ তেতিয়া হলে ইয়াৰ মাল্টিপল এক্সাম্পলস ফিট হয়
MNCs খিনি ফিট হয় মাল্টিনেশ্যনেল কোম্পানিজ কাৰেক্ট এখনতকে more than one countries বা two countries-তকে যেতিয়া কোম্পানিজৰ মানে তেওঁলোকৰ অফিচ আছে they are MNCs then terror organizations বিলাক ঠিক আছে terror outfits বা terrorist organizations খিনিক আমি ক'ব পাৰোঁ তাৰপিছত NGOs খিনিক আমি ক'ব পাৰোঁ non governmental organizations খিনিক আমি ক'ব পাৰোঁ so multiple organizations বা agencies যিয়ে ক'ব বিচাৰা ইয়াতে ইনভলভ থাকে ঠিক আছে yes terror group খিনিও এটা আহে কিয় আহে মই সেইটো কম অলপ পিছতে বুজি পাবা but the thing is these are some of the transnational actors এতিয়া কথা হ'ল ইয়াৰ যোনটো ইভলিউশ্যন সেইটো আমি অকণমান জানি লওঁ okay because originally to এনেকুৱা নাছিলে correct originally to এনেকুৱা নাছিল state to state আছিলে আমি অলৰেডি পঢ়ি আহিছো hello হিমাক্ষী yes ভালে দিয়া okay fine তো এতিয়া কথা হ'ল আমি যেতিয়া ডিপ্লোমেসি কৰোঁ ইণ্ডিয়াৰ লগত বেলেগ দেশৰ লগত যেতিয়া ডিপ্লোমেসি কৰোঁ বা ইন ডিপ্লোমেসি কি হয় ইণ্টাৰনেশ্যনেল ল জাৰ্নেলিজম ঠিক আছে দেন একাডেমিচিয়ানছ পলিটিকেল থিংকাৰ্ছ এই গোটেইখিনি যোনবিলাক ভাৰ্জন এইটো এটা ৱাইডলি এজিউম কৰা হয় ডেট ইণ্টাৰনেশ্যনেল যোনটো ৰিলেশ্যন ঠিক আছে সেইটো অকল কি হ'ব বিটুইন দ্য ষ্টেটছ সেইকাৰণে আমি যদি ৰিচেণ্টলি চাওঁ আজি ধৰি লোৱা মোটামুটি 20 দিনমান আগত এটা নিউজ ওলাই আছিলে যে ইণ্ডিয়াই ট্ৰেক 2 ডিপ্লোমেসি কৰি আছে উইথ দ্য ষ্টেট অফ পাকিস্তান ক'ত কৰি আছে ইন থাইলেণ্ড মানে বেংকক আৰু ইফালে শ্ৰীলংকা এইবিলাকত কৰি থকা বুলি নিউজ কিছুমান বহুত ওলালে নাও গভৰ্ণমেণ্টক যেতিয়া সোধা হৈছে গভৰ্ণমেণ্টে টোটেলি ৰিজেক্ট কৰি দিলে চ' গভৰ্ণমেণ্টৰ মতে মানে ষ্টেটৰ মতে কি তেনেকুৱা একো নাই অলৰাইট আমিয়ে অকল আছোঁ আমিয়ে কথা পাতিম আমিয়ে সকলো কৰিম বাট ইন ৰিয়েলিটি তেনেকুৱা একো নহয় ৰিয়েলিটিটো অকণমান বেলেগ ৰিয়েলিটিটো MNCs বিলাকো আছে লবি কাৰেক্ট হয় নো ডাউট ডাইৰেক্ট কণ্টেক্টটো ষ্টেট টু ষ্টেটে কৰি আছে য়েছ আই একচেপ্ট ইট কিন্তু বেকহেণ্ডত যদি আমি চাব যাওঁ তেতিয়াহ'লে ষ্টেটৰ বাহিৰেও কিছুমান মানুহ আছে এটা মষ্ট কমনলি শুনা যে ইউনাইটেড ষ্টেটছৰ লবিবিলাক বহুত ষ্ট্ৰং হয় জিউইছ লবি কোৱা বা বিভিন্ন লবি তাত লবিটো বহুত বেছি চলে কিন্তু আল্টিমেটলি লবিয়ে প্ৰেছাৰ দিয়ে কিন্তু মেইন কামটো কোনে কৰে ষ্টেটে কৰে ন ট্ৰাম্প এডমিনিষ্ট্ৰেশ্যনে কৰিব ঠিক একেদৰে আমাৰ ইয়াতো তেনেকুৱা ঠিক আছে তো প্ৰেছাৰ বা গ'ল বা এই গোটেইখিনি পাৰ্চিউ কৰিব বাই লবিং বা প্ৰেছাৰ হেভি প্ৰেছাৰ ইম্প'জ কৰিব গভৰ্ণমেণ্টৰ ওপৰত কিন্তু কৰিব গভৰ্ণমেণ্ট টু গভৰ্ণমেণ্ট ঠিক আছে চ' ইয়াতে বিভিন্ন যিমান ভাবিব পাৰা সিমান আহিব দিছ ইজ নট লিমিটেড টু দিছ থ্ৰী অকল MNC বা NGOs বা টেৰৰ অৰ্গেনাইজেশ্যনছ অকল সেইখিনি বুলি নহয় ইয়াত আৰু বহুত আহিব ডায়েস্প'ৰা এটা বহুত ইম্পৰ্টেণ্ট বস্তু এতিয়া মেবি অকণমান ৰিলেট কৰিব পাৰিবা তোমালোকে যে ডায়েস্প'ৰাটোৱে বহুত হেভিলি প্ৰেছাৰ কৰে এখন কাণ্ট্ৰিৰ লগত যেনেকৈ ইজৰাইল এটা বহুতে মোক সোধে যে ইজৰাইলৰ লগত USৰ ইমান ভাল বণ্ডিং কিয় ইয়াৰ বিভিন্ন কাৰণ আছে ওৱান অফ দ্য ৰিজন ইজ ইউএছত যোনখিনি অলপ ইলিটছ বা সেইখিনি বা তাৰ যাৰ ষ্ট্ৰং লবি আছে সেইখিনি জিউইছ কমিউনিটিৰ পৰা বিলং কৰে সেইফালৰ পৰাও দে আৰ ভেৰি ষ্ট্ৰং তো ডায়েস্প'ৰা প্লেজ এ ভেৰি ছিগনিফিকেণ্ট ৰ'ল দেন ৰিলিজিয়াছ এক্টৰ্ছবিলাকেও প্লে কৰে চ' যিমান ভাবিব পাৰা ৰিলিজিয়াছ এক্টৰ্ছখিনিও প্লে কৰে আমাৰ ইয়াৰ পৰাও যায় তাহাঁতৰ তাৰ পৰাও আহে মিছনাৰিজবিলাক এগেইন ইটছ এ গুড এক্সাম্পল এতিয়াতো বহুত ট্ৰেণ্ডিঙতো আছে FCRA বিলখনক লৈ পেলাই কাৰেক্ট তো মিছনাৰিজ কোৱা বা যিয়ে কোৱা যিয়ে মনত আহে ঠিক আছে দেন এথনিক এক্টৰ্ছ এথনিচিটি লৈ পেলাই থাকে ঠিক আছে দেন ক্ৰিমিনেল এক্টৰ্ছ টেৰৰ অৰ্গেনাইজেশ্যনছ তো তেনেকুৱা মাল্টিপল আহি যাব जितना तुम लोग सोच पाते हो उतना यू कैन थिंक ऑफ इट এতিয়া ইয়াৰ रोल की रोल ऑफ ट्रांसनेशनल एक्टर्स की है
Role of transnational actors. USA is controlled by Israel. ক'ব পাৰা indirectly control কৰে. Because again, it's a lobby, no? তেওঁলোকৰ লবিটো বহুত strong হয়. আমাৰ ইণ্ডিয়াত যেনেকৈ IS লবিটো বহুত strong. ঠিক আছে? তো তেনেকুৱা কথা মানে. So they have certain influence in the government. Okay, fine. Now, what are the roles here? Role কি? প্ৰথম কথা, sovereignty আৰু nationalismৰ কনচেপ্টটো লাহে লাহে কি হৈছে চেঞ্জ হ'ব ধৰিছে. Changing the concept of sovereignty and nationalism. Clear? ইয়াৰ কনচেপ্টটো লাহে লাহে কি হৈছে চেঞ্জ হ'ব ধৰিছে. বিকজ এতিয়া যোনবিলাক ৰিলেশ্যন সেইটো অকল ষ্টেট টু ষ্টেট নাথাকে, মাল্টিপল ডাইমেনশ্যনছত থাকে. নন ষ্টেট এক্টৰ্ছ, ট্ৰান্সনেশ্যনেল ৰিলেশ্যনছ এইবিলাকে কি কৰিছে ষ্টেটৰ যোনটো ৰোল ষ্টেট টু ষ্টেট এইটোক চেলেঞ্জ কৰিব লৈছে. ঠিক আছে, এইটোক কি কৰিছে চেলেঞ্জ কৰিব লৈছে. ফাইন, ঠিক আছে. আৰু সেইটো কাৰণে কি হৈছে দিছ কজ এ শিফ্ট ইন ইণ্টাৰনেশ্যনেল ৰিলেশ্যন এণ্ড দ্য কনচেপ্ট অফ সভৰিনিটি এণ্ড নেশ্যনেলিজম. কনচেপ্টখিনিও লাহে লাহে কি হৈছে চেঞ্জ হ'ব ধৰিছে. অকল ষ্টেট টু ষ্টেটৰ কথাই নহয়, যোনবিলাক লবিজ আছে সেইখিনি বহুত বিগাৰ ৰোল প্লে কৰে. অলৰাইট, এতিয়া ফৰ এক্সাম্পল ইণ্ডিয়াৰ লগত ট্ৰেড ডিলটো চাইন হোৱা নাই বিকজ ইণ্ডিয়াৰ এগ্ৰিকালচাৰেল মাৰ্কেটৰ এক্সেছটো দিয়া নাই. এতিয়া ডোনাল্ড ট্ৰাম্পৰ কিবা পাৰ্চনেল ইণ্টাৰেষ্ট থৰি না আছে, পাৰ্চনেল ইণ্টাৰেষ্টটো একো নাই. ইণ্ডিয়াই দিয়া নাই তো হাম কিয়া কৰে, মোৰ ট্ৰাম্প টাৱাৰকেইটা এক্সেছ দিলে হ'ল ইণ্ডিয়াই, উতনা হি হে না. এতিয়া পইণ্টটো কি হৈ যায় তাত যোনখিনি এগ্ৰিকালচাৰেল ফিল্ডৰ লগত জড়িত দে ৱেৰ বিজনেছমেন. আমাৰ ইয়াতে জেনেৰেলি ফাৰ্মাৰ ইনকামটো বহুত কম হয়, বাট ইন USA ফাৰ্মাৰ ইনকামটো বহুত বেছি, গতিকে দে ৱেৰ বিজনেছমেন. তো তাহাঁতৰ এটা গ্ৰুপছ আছে, কাৰেক্ট, আমাৰ যেনেকৈ ফাৰ্মাৰ গ্ৰুপছ আছে, তো তেওঁলোকৰ তেনেকুৱা গ্ৰুপ আছে. সেই গ্ৰুপবিলাক বহুত ষ্ট্ৰং গ্ৰুপ হয়. তো তেওঁলোকে US এডমিনিষ্ট্ৰেশ্যনক প্ৰেছাৰ দিয়ে যে ইয়াৰ ইণ্ডিয়াকো বলো, কাৰেক্ট. চ' ডোনাল্ড ট্ৰাম্পে US এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা ইণ্ডিয়াক প্ৰেছাৰ দিয়ে. ফাইন. চ' গ'লছ তাহাঁতৰ বেলেগ, কিন্তু বাহিৰত ওলাই আছে বেলেগ. ক্লিয়াৰ? চ' আল্টিমেটলি যোনটো সভৰিনিটি এণ্ড নেশ্যনেলিজিমৰ কনচেপ্ট এইটো কি হৈছে লাহে লাহে চেঞ্জ হ'ব ধৰিছে. দেন NGOs বা আদাৰ ইণ্টাৰনেশ্যনেল যোনবিলাক অৰ্গেনাইজেশ্যনছ আছে বা MNCs, দে শ্বেপ ফৰেইন পলিচি এজেণ্ডা অফ এ নেশ্যন. দে শ্বেপ foreign policy agenda of a nation. ঠিক আছে, তেওঁলোকে ডিসাইড কৰে কি क्या करना है क्या नहीं करना है. হয়ো যেতিয়া MNC এটা ফৰ এক্সাম্পল এক্স কোম্পানী, লেটছ সে যিকোনো XYZ তাৰ এক্স কোম্পানী এটাই প্ৰেচিডেণ্ট ইলেকশ্যনত লেটছ সে বহুত ফাণ্ডিং কৰিছে, হেভিলি ফাণ্ড কৰিছে. ফৰ এক্সাম্পল ইলন মাস্ক, US প্ৰেচিডেন্সিয়েল যোনটো ইলেকশ্যন হৈছিলে তাত ইলন মাস্কে মিলিয়নছ এণ্ড মিলিয়নছ অফ ডলাৰ্ছ ডোনাল্ড ট্ৰাম্পক ইলেকশ্যনত হেল্প কৰিছে. ইট ইজ ৱেল নোন, চবে জানে এইটো বস্তু. আৰু এইটো আমাৰ ইয়াতে তেনেকুৱা নহয়, USত দিজ আৰ অপেন. ঠিক আছে, তাত অপেনলি ছাপৰ্ট কৰে আৰু অপেনলি এইটো বস্তু মানে ইভেন এইটো বস্তুক এণ্ডৰ্ছো কৰে বহুতে. ইণ্ডিয়াত সেইটো বস্তু নাই. ইণ্ডিয়াত যদি এইটো অপেন হৈ যায় ন ডাঙৰ কথা হৈ যাব. অপেন নোহোৱাকেই কিমান ইছ্যুজ, প্ৰত্যেকটো স্পীচতে আদানী আম্বানী আহিয়ে থাকে. যদি অপেন হৈ যায় USৰ নিচিনা তেতিয়াতো ডাঙৰ কথা হৈ যাব. গতিকে কথাটো হৈ গ'ল, এতিয়া ইলন মাস্কে যেতিয়া ট্ৰাম্পৰ ইলেকশ্যন কেম্পেইনত মিলিয়নছ অফ ডলাৰ্ছ দিলে, ডেফিনেটলি আফটাৰ ডেট ট্ৰাম্প বিকেমিং দ্য প্ৰেচিডেণ্ট অফ USA ইলন মাস্ককতো পে'বেক কৰিব লাগিব ন. পে'টো নকৰিলে নহ'ব, ট্ৰাম্পকতো পে' কৰিব লাগিব, ডেটছ ফৰ চিয়'ৰ. এতিয়া ট্ৰাম্পক যদি পে' কৰিব লাগে, ট্ৰাম্পে যদি পে' কৰিব লাগে, ডেফিনেটলি ট্ৰাম্পে যিয়ে পলিচি নবনাওক কিয়
ইভি বা স্পেচ এইবিলাকৰ ক্ষেত্ৰত যেতিয়াই পলিচি মেকিং কৰিব ইলন মাস্কৰ কোম্পানীৰ সদায় ধ্যান ৰাখা হ'ব কাৰেক্ট অবভিয়াছ কথা ৰাখিব তো আল্টিমেটলি শেপ কেনেকৈ হৈ আছে এমএনচিটোৰ পৰা শেপ হৈ আছে কিন্তু পলিচি শেপ হৈ আছে এমএনচিৰ পৰা बोले इंडिया में एक्सेस नहीं दे रहा है यार कुछ बोलो ना उनको तो डोनाल्ड ट्रम्प पिछड़ लगी जाओ इंडिया लोगों पिछड़ लगी जाओ प्लीज गिव अस एक्सेस वरना 200% टैरिफ लगा दिम करेक्ट सो एटू बस्तु एनेके फॉर्म करे बा एनेके शेप लय क्लियर एटा कथा हल नॉन स्टेट एक्टर्स जिमानबुर আছে नॉन स्टेट एक्टर्स खिनिए ডমিনেট কৰিব লৈছে নেকি বাৰু সেইটো এটা ডাঙৰ কোৱেশ্চন হয় ঠিক আছে নন ষ্টেট এক্টৰ যোনখিনি আছে তেওঁলোকে ডমিনেট কৰিব লৈছে নেকি মানে নেশ্যন ষ্টেটৰ ওপৰত দ্যাট ইজ এ বিগ কোৱেশ্চন এমএনসি থ্ৰু হাৱালা মাৰ্কেট ৰান হয় হা yes So that is again a big question. Non-state যোনখিনি actors সেখিনি nation state or উপর dominate কৰিব লৈছে নেকি তো many যোনবিলাক political thinkers আছে তেওঁলোকে কয় কি ऐसा कुछ नहीं है state actors সদায় state actors হিচাপে থাকিব আৰু non state actors খিনি although role to increase হ'ব পাৰে to some extent but yes দুইটা এটা interdependent ৰিলেশ্যন এটা দুইটাই কন্টিনিউ কৰিব ঠিক আছে মানে দুইটাই কি হ'ব দুইটাৰে খাৰঠি হ'ব আৰু তেনেকৈ কি হ'ব বস্তুটো কন্টিনিউ কৰি লৈ যাব ক্লিয়াৰ সো এইটো বস্তু কোৱা হৈছিলে and the most of the non state actors have emerged and are working because of acceptance of the nation state এটা non state actors বিলাকে যে কাম কৰি আছে তো এটোতো ইনডাইৰেক্টলি যদি আমি চাব যাওঁ এটো acceptanceৰ ওপৰতে কাম কৰি আছে ন acceptance of nation state ওপৰতে কাম কৰি আছে এতিয়া যদি এনজিও এটা বন্ধ কৰি দিয়ে ভাৰত চৰকাৰে সেই এনজিওটো ইণ্ডিয়াত কাম কৰিব পাৰিব নেকি নোৱাৰে তো আল্টিমেটলি নেশ্যনখনে কি কৰিছে acceptance দিছে সেইকাৰণে কাম কৰি আছে কাৰেক্ট যদি নেশ্যনখনে acceptance নিদিলে হয় তেতিয়া কাম কৰিব পাৰিলেহেঁতেন নেকি not possible isn't it তেতিয়া কাম কৰিব নোৱাৰে so that is not possible clear গটিকে হেতু এটা আৰ্গুমেন্ট হয় যে এটো acceptance of the nation state ওতে কৰি আছে এনেকুৱা নহয় কি বহুত ডাঙৰ কিবা তীৰ মাৰি আছে now definitely দুইটা যদি একেলগে কাম কৰিব যায় তাত কিছুমান কমপ্লেক্সিটিজ আহা স্টাৰ্ট হৈ যাব do you agree এতিয়া কমপ্লেক্সিটিজ খিনি এবাৰ আমি চাই লওঁ কি কমপ্লেক্সিটিজ আহিব বা চ্যালেঞ্জেস আহিব challenges to international relation কি challenges আহিব নাম্বার 1 তো প্রবলেম ক্রিয়েট করব না কমপ্লেক্স এন্ড problem create korbo between the relation between the states India aru US let's say মাজত ট্ৰেড ডিলটো মোটামুটি 15 বছৰ মান হৈ গল কিন্তু এতিয়ালৈকে সাইনে কৰিব পাৰা নাই কিয় সাইন কৰিব পাৰা নাই ডোনাল্ড ট্ৰাম্পৰ পাৰ্সোনাল ইন্টাৰেষ্ট হৈ না আছে একো পাৰ্সোনাল ইন্টাৰেষ্ট নাই ট্ৰাম্প টাৱাৰক এলাউ কৰিলে হল মই অলৰেডি কৈছো এটো কথা ইউৰোপিয়ান ইউনিয়নে ট্ৰেড ডিল সাইন কৰি ললে অস্ট্রেলিয়ায় সাইন কৰি ললে ইউএই সাইন কৰি ললে এটা ট্ৰাম্পে অ্যাচিভমেন্ট এটা দেখাও দিব পাৰে সাইনটো কৰি পেলে বাট সব ওকে আছে এক্সেপ্ট দ্য এগ্ৰিকালচারাল পার্ট তো ইন্ডিয়ায় কৈছে কি ইন্ডিয়াৰ পয়েন্ট অফ ভিউ টু যেতিয়ালৈকে ৰেসপেক্ট নকৰিব তেতিয়ালৈকে আমি ট্ৰেড ডিল সাইন নকৰো এটা ডোনাল্ড ট্ৰাম্পৰ কাৰণেও মজবুৰি হয় কি তাৰে যোনখিনি এগ্ৰিকালচারাল সেক্টৰৰ লগত ৰিলেটেড যোনখিনি মানুহ আছে তেওঁলোকে নেৰে এটা আল্টিমেটলি দুখন দেশৰ মাজত কি হৈছে ইন্ডিয়া আৰু ইউএছৰ মাজত কি হৈছে ক্লেশ আহিছে প্ৰবলেম ইমাৰ্জ হৈছে
So এইটো বস্তু clear then লাহে লাহে কি হৈছে diminishing the relation diminishing relation code relation diminish কৰিছে political relation across the global system অকল political relation ভিত্তিত বেস কৰি পেলাই আজিৰ modern times international relation establish কৰিব নোৱাৰি ঠিক আছে ইয়াৰ significance যোনটো political relation হেতুৰ যোনটো significance আগতে আছিল এতিয়া হেতু বস্তু নোহোৱা হৈ গল so diminishing significance of political relation so political relation to etia lahe lahe ki hoise weak hoy goi ase okay to kisuman khetrot ami jodi saw peace establish hoise kintu kisuman khetrot jodi ami saw neo colonialism hoise example যেটা interdependence থাকে অকল state to state নহয় এটা for example আমাৰ লগত united states interdependence বহুত বেছি okay অকল political relation নাই political relation বেলেগ economic relation আছে ঠিক আছে more than $100 billion trade আছে কিবা যদি কাজিয়া হৈ যায় immediately ইমান billion dollars loss নে lost then diaspora relation আছে clear তো জিমানে মাল্টি ডাইমেনশনাল রিলেশন হবো হিমানে কি হবো পিস এস্টাবলিশ হোৱাৰ পসিবিলিটিজ বেছি থাকে এটা ইন্ডিয়া আৰু পাকিস্তানৰ মাজত পটককে কাজিয়া লাগিব পাৰে কিয় পটককে কাজিয়া লাগিব পাৰে কাৰণ আমাৰ একো ৰিলেশনে নাই না ইধৰ না উধৰ কারেক্ট একো রিলেশন নাই গতিকে অ্যাটাক কৰিবলৈ ইমান প্ৰবলেম নাই ঠিক আছে ফ্ৰেণ্ডৰ ক্ষেত্ৰতে এক্সাম্পল এটা ভাবিব পাৰা যে তুমি তোমাৰ ফ্ৰেণ্ড অলৰাইট তুমি আৰু তোমাৰ ফ্ৰেণ্ড যদি তোমালোকৰ অকল ভাৰ্বেল এটা কিবা ৰিলেশন আছে আৰু হেতুত পটককে কাজিয়া লাগি যাবা কিন্তু যদি ইন্টাৰডিপেন্ডেন্স মাল্টি ডাইমেনশনছত আছে তেতিয়া হলে পটককে কাজিয়া নকৰা you will think twice কি यार এটো কৈ দিলে তো এটো হৈ যাব পাৰে এনেকে প্ৰবলেম হ'ব পাৰে সো অলপমান ভাবি চাও আৰু আনফালে যদি চাব যাও নিও কলোনিয়ালিজম হৈছে এক্সাম্পল চাইনা রিলেশন এস্টাবলিশ তো ঠিকই আছে মাল্টি ডাইমেনশনাল হৈ আছে বা ইউএসও ক'ব পাৰা কিন্তু বিজনেস কে চক্কৰ মে ওভাৰ ডিপেন্ডেন্ট বনাই দিছে ওভাৰ ডিপেন্ডেন্ট বনোৱাৰ পিছত না ইফালে যাব পাৰি না হিফালে যাব পাৰি আলটিমেটলি তোমাক কলোনাইজ কৰি লৈছে A perfect example is Pakistan, vassal state বুলি কয় বহুতে of China and USA. So that is neo-colonialism. ঠিক আছে China Indian market খন কেনেকে পালে China কিৰো dominant কৰি আছে Indian market আচ্ছা dominate কৰি আছে okay fine China Indian market খন কেনেকে পালে মানে China is a manufacturing powerhouse. Etia China logot so eta harsh reality hoy. We can't ignore China. To be very honest, not only India, kuno noare at present, even USA noare ignore koribo. Because ekdom easy example eta jodi moi dibo jao. Tumi jana je সেই প্রোডাক্টটো চাইনাতে বনে আৰু কত নবনে কি কৰিবা এতিয়া তুমি আইদাৰ তুমি সেই প্ৰডাক্টটো লব লাগিলে চাইনাৰ পৰাই লব লাগিব ক্লিয়াৰ আৰু নহবা তুমি সেই প্ৰডাক্টটো লব নোৱাৰা সিম্পল কথা তোমাৰ ওচৰত বেলেগ অপচনে নাই একো নাও কৰিবা কি তুমি চাইনাৰ পৰাই আনিব লাগিব ন অপচনটো নাই তো চাইনা ইজ এ ম্যানুফ্যাকচাৰিং পাৱাৰ হাউস আজি মই ইনফ্যাক্ট ৰাতিপুৱা চাই আছিলো মানে মার্কেট ডেটা এটা আমার জিমান লসেস আছে মানে ডেফিসিট আছে সিমান চাইনার সারপ্লাস আছে মোর দেন $1 trillion সারপ্লাস আছে উইথ এভরি কান্ট্রি বি ইট ইউএস বি ইট ইন্ডিয়া রাশিয়া সবৰে লগতে কিয় আছে বিকজ চাইনা ইজ এ ম্যানুফ্যাকচারিং হাব
চাইনাই বনাব আৰু আমি কিনিম এতিয়া ইয়াৰ যোনটো জাৰ্নি এই জাৰ্নিটো একচুৱেলি এতিয়া নহয় এই জাৰ্নিটো তোমালোকে জিএছ পেপাৰ 3 তোমালোকে ডেফিনেটলি পাইছা বা নাই পোৱা যদি মই অলপ ব্ৰিফ কৰি দিছোঁ চাইনাৰ যোনটো জাৰ্নি চাইনা এণ্ড ইণ্ডিয়া চাইনা কেনেকৈ গ্ৰ' কৰিছে আফটাৰ ইণ্ডিপেণ্ডেঞ্চ চাইনাই এগ্ৰিকালচাৰেল যোনটো তিনিটা ছেক্টৰ থাকে ন এগ্ৰিকালচাৰ ঠিক আছে মানে প্ৰাইমাৰী তাৰপিছত ইণ্ডাষ্ট্ৰি আৰু ছাৰ্ভিচ তিনিটা চাইনাই ফ্ৰম দি ডে ওৱান দে আৰ ইনটু এক্সপৰ্টছ ঠিক আছে নিজৰ পপুলেশ্যন ভুখা মर जाए जाने दो कोई फिक्र नहीं है किंतु एक्सपोर्ट्स नहीं रुकना चाहिए एटू আছিল তেওঁলোকৰ স্ট্ৰেটেজি ওকে নিজৰ পপুলেশ্যন একো নাই starvation বা তেওঁলোকে ভুখা নাংগা ৰেলেগা বাট কোনো কাৰণত এক্সপোৰ্টছ ৰখিব নোৱাৰিব এতিয়া যেতিয়া এক্সপোৰ্ট ৰখিব নোৱাৰিব লেটস সে অকমান ডাঙৰকে দি দিছো so they are like export oriented ঠিক আছে এটা এক্সপোর্ট কৰিব লাগিলে তুমি বনাব লাগিব কোনে বনাব এগ্ৰিকালচাৰ প্ৰথমটো এগ্ৰিকালচাৰে আহিব ন প্ৰাইমাৰী তো এগ্ৰি এক্সপোর্টস ঠিক আছে এগ্ৰি এক্সপোর্টস হিউজ কোয়ান্টিটিত এগ্ৰিকালচাৰ এক্সপোর্টস আৰু যদি কৰিব নোৱাৰে আমাৰ ইয়াতে কি হয় বলে শর্টেজ হ'ব ধৰিছে এবাৰ আমাৰ প্ৰডাকশন কম হৈছে গভৰ্নমেন্ট অফ ইন্ডিয়া কি কৰে ইমিডিয়েটলি এক্সপোর্ট বন্ধ কৰি দিয়ে কৰে ন বা এক্সপোর্ট ৰেস্ট্ৰিকশন কৰি দিয়ে কৰে ন কৰে চাইনাত কি হৈছিলে সেই কামটো কৰা নাছিলে ঠিক আছে চাইনিজ গভৰ্নমেন্টৰ ফালৰ পৰা এটাই বস্তু আছে মুঠতে এক্সপোর্টস नहीं रुकना चाहिए আৰু এটা এক্সপোর্ট नहीं रुका তো অটোমেটিক্যালি কি হ'ব ফাৰ্মাৰ্স খিনি ওচৰত কি আহিব ফাৰ্মাৰ্সৰ ওচৰত কি হ'ব দুটা বস্তু থাকিব ওয়ান ইনকাম বাঢ়িব ফাৰ্মাৰৰ নাম্বাৰ 1 নাম্বাৰ 2 প্ৰডাকশনও বঢ়াব obvious কথা এদিনত নহয় বাট ওভাৰ এ পিৰিয়ড অফ টাইম তোমাৰ ইনকামও বাঢ়িব আৰু তুমি প্ৰডাকশনও ইনক্ৰিজ কৰিবা ন ঠিক আছে এটা প্ৰডাকশন যেতিয়া ইমপ্ৰুভ হ'ব তো obvious কথা ম্যানুফ্যাকচাৰিংত কি লাগিব মই ইফালে দি দিছো ম্যানুফ্যাকচাৰিংত কি লাগিব দুটা বস্তু লাগে ম্যানুফ্যাকচাৰিংত ওয়ান raw materials লাগিব raw materials are available production high correct আৰু সেকেন্ড কি লাগিব buyer লাগিব raw materials তো কোনো নিকিনে correct manufacturing কৰাৰ পিছত কিনিব so farmers income বাঢ়ি গৈ আছে demand আহি আছে ডিমান্ডো আহিছে ৰ মেটেৰিয়েলছৰ সাপ্লাই হৈ আছে সো ম্যানুফ্যাকচারিং ইনক্রিজ ক্লিয়ার ফার্মার মানে এগ্রিকালচারাল সেক্টর ম্যানুফ্যাকচারিং সেক্টর সার্ভিস সেক্টর ক্লিয়ার সার্ভিস সেক্টরত তো সেম কন্ডিশন সার্ভিস সেক্টরত ইয়াতো কি হ'ব যোনখিনি মানুহে সার্ভিস সেক্টৰত সোমাব এমপ্লয়মেন্ট পাব তেওঁলোকৰ কি হ'ব এগেইন ইনকাম ইনক্রিজ সো ডিমান্ড ফর what ম্যানুফ্যাকচারিং গুডস সো এফালেও ডিমান্ড আহি আছে এফালৰ পৰাও ডিমান্ড আহি আছে সো অটোমেটিক্যালি ম্যানুফ্যাকচারিং কি হ'ব গ্ৰো কৰিব ঠিক আছে সো এগ্ৰিকালচাৰ সেক্টৰ তাৰপিছত ম্যানুফ্যাকচাৰিং সেক্টৰ আৰু সার্ভিস সেক্টৰ এনেকৈ গ্ৰো হ'ব লাগে কান্ট্ৰি এখন কাৰেক্ট এতিয়া ইণ্ডিয়াৰ ফালে যাওঁ ইণ্ডিয়াত কি হ'ল কাহিনীটো ইণ্ডিয়াৰ কাহিনীটো অলপ বেলেগ ইণ্ডিয়া অৰিজিনেলি
আমি বেছি ফোকাস কৰিছিল ইয়েস এগ্ৰিকালচাৰ আছিলে নো ডাউট বাট আমাৰ 5 ইয়াৰ যোনবিলাক পলিসি আমি পঢ়িছিলো তাত সেকেন্ড 5 ইয়াৰ প্ল্যানত কি কৰিলো আমি ইন্ডাস্ট্ৰিয়েলাইজেশন কাৰেক্ট তাৰ পিছত আমি কিহত ফোকাস কৰিলো সাৰ্ভিস সেক্টৰত ফোকাস কৰিলো তো এটা কথা হল ইন্ডিয়াত 1960s তো আমি খাবলৈ নাই আমাৰ গ্ৰীণ ৰিভলিউচনৰ কাৰণে আমি উৎপাত লগাই দিলো কি यार क्या करे बिकॉज पब्लिक सेफ्टी 4 PL 410 आई गेस या PL 410 আছিলে ন या PL 40 নে 410 আছিলে যোনটো US ৰ পৰা আমি ফুডস ইম্পোর্ট কৰিছিলো তেতিয়া ইউনাইটেড ষ্টেটস অফ আমেৰিকাৰ ফালৰ পৰা কি কৰিলে আমাক ৰেষ্ট্ৰিকশন ইম্পোজ কৰিম বুলি ক'লে তেতিয়া চলি আছিল ইণ্ডিয়া পাকিস্তানৰ যুদ্ধ আৰু তেতিয়া আমি ডিসাইড কৰিলো কি नहीं होगा PL 40 yes PL 40 পাব্লিক ল তো সেই তাৰ পিছতে আমি সেলফ সাফিসিয়েন্ট হ'ব লাগিব বুলি আমি ডিসাইড কৰিলো তাৰ পিছত গ্ৰীণ ৰিভলিউচন হল ওকে ফাইন নাও ইণ্ডিয়াৰ আহি গ'ল এগ্ৰিকালচাৰ এটা এগ্ৰিকালচাৰৰ যোনটো গ্ৰোথ হেতু হিমান পেছত নহল বিকজ আমাৰ ওচৰত বহুত বস্তু প্ৰবলেম আমি এটো পলিসি আমি নোৱাৰিলো বিকজ উই আর ডেমোক্ৰেসি চাইনা কমিউনিষ্ট হয় চাইনা ক্যান ডু থিংস এতিয়াও কৰে চাইনা কি কয় চাইনাৰ এনেকুৱা পলিসি আছে ন যে আমি কলো মানে কলো ডান ইণ্ডিয়াত হয় নেকি ইণ্ডিয়াত যদি এটা পলিসি অ্যানাউন্স কৰে যে কালি পৰা কালি দিল্লী টু কলকাতা লৈকে এখন বুলেট ট্ৰেইন আমি প্ৰজেক্ট এটা আনিম প্ৰথম প্ৰবলেম কি আহিব ল্যান্ড একুইজিশনৰ প্ৰবলেম মাটি নিদিয়ে মানুহে ল্যান্ড একুইজিশন সেকেন্ড প্ৰবলেম কি আহিব ফাইনেন্সেস পইচা कहां से आएगा থার্ড কি আহিব টেকনলজি স্কিল লেবাৰ্স আৰু এখিনি গুটাওতে আৰু কষ্ট ওভাৰৰান আছে যদি প্ৰজেক্টটো 1 লাখ ক্ৰোৰছত কৰিব ওলাইছিলে হেতু হতে 1 লাখ ক্ৰস কৰি গুচি যাব ক্লিয়াৰ তো ইণ্ডিয়া আৰু চাইনাৰ মাজত হেতু প্ৰবলেম আছে ওকে ফাইন নাও ইণ্ডিয়াৰ এগ্ৰিকালচাৰ সেক্টৰটো যিমান বুম হ'ব লাগিছিলে সিমান নহল কাৰণ ইণ্ডিয়াৰ এক্সপোৰ্ট আৰ্নিংছ একো নাই আমি নিজে বনাইছো নিজে খাইছো নিজে খেতি কৰিছো খাইছো সাবসিস্টেন্স ৰাইট আমি খেতি কৰো খাও সো যদি খেতি কৰো খাও দেন ফার্মার ইনকাম তো কি হ'ব ইনকাম ইমান একো নাই আইদার কমিব অর যিমান আছে সিমানে থাকিব 2014 ৰ এখন গভর্নমেন্ট আহাৰ পাছত এটা লাইন আছিল তোমালোকৰ মনত আছে ডাবলিং দা ফার্মার্স ইনকাম আমি 21st সেঞ্চুৰীত ভাবিছো ডাবলিং দা ফার্মার্স ইনকাম ওকে 20th সেঞ্চুৰীত খুই আছিলো আমি এনিৱেজ সো ফার্মার্স ইনকাম ইমান নাই আৰু প্ৰডাকশন যোনটো ইয়াত আছিলে হেতু সাবসিস্টেন্স হয় কি আর নিজে খাইব চলিব পাৰিলে হল আৰু দে এতিয়াও আমাৰ বহুতৰ হেতুৱে থিংকিং খাইব চলিব পাৰিলে হল হনে নহয় খাই বই চলিব পাৰিলে হল ৰাতি এখাজ দিনত এখাজ খাইব টিপটপ চলি যাব পাৰিলে হল বেলেগ একো নালাগে দে কাৰেক্ট সো ইয়াত প্ৰবলেমটো কি হৈ গল ইনকাম লেস মানে ডিমান্ড লেস ডিমান্ড নাই নো ডিমান্ড লেক ডিমান্ডস ডিমান্ড কম আৰু ইফালে প্ৰডাকশন লেস সো অবভিয়াস কথা ম্যানুফ্যাকচারিং লেস এতিয়া ম্যানুফ্যাকচারিং ডিমান্ড তো অকল এটা সাইডৰ পৰা আহিছে ইণ্ডিয়াত দ্যাট ইজ ফ্ৰম সার্ভিস সেক্টৰ এটা সার্ভিস সেক্টৰৰ পৰা ইয়াত ইনকাম গ্ৰোথ হৈছে নো ডাউট ইয়াত ইনকাম গ্ৰোথ হল এটা ডিমান্ড তো অকল এটা সাইডৰ পৰা হে গৈছে ইয়াত ডিমান্ড আছে এটো কেনেকে গ্ৰো কৰিলে এতিয়া এটো গ্ৰো কৰাৰ মেইন ৰিজনটো হৈ গল 5 ইয়াৰ প্ল্যানস যত এডুকেশন বা এবিলাকত ম্যাক্সিমাম ফোকাস কৰি পেলালে IITs बनाना है एम्स बनाना है তো ইণ্ডিয়াত কি হল সার্ভিস সেক্টর বুম এগ্রিকালচার হিমান আমি সাপোর্ট মানে হিমান আমি ফোকাস কৰা নাছিলো অল ওভার ইণ্ডিয়াত মই কেটামান পার্টিকুলার সেক্টর কথা কব যোৱা নাই যিমান আমি এটোত ফোকাস কৰিলো IITs and all এটা IIT এ তোমাক থৰি না এগ্রিকালচারাল ফার্মার বনাব IIT কি বনাব ইঞ্জিনিয়ার বনাব কারেক্ট তো তেওঁলোকে কোড এবজর্ব হবো
সার্ভিস সেক্টৰত এবজৰ্ব হ'ব আৰু সার্ভিস সেক্টৰত যোনটো ইনকাম আহিছে হেতুৱে কি কৰিছে ম্যানুফ্যাকচাৰিং ডিমান্ড ক্ৰিয়েট কৰিছে নো ডাউট বাট ইট ইজ ভেৰি লিমিটেড সার্ভিস সেক্টৰ কি হয় লো এমপ্লয়মেন্ট ইলাস্টিক ইয়াত এমপ্লয়মেন্ট বহুত লিমিটেড থাকে ঠিক আছে এমপ্লয়মেন্ট ইয়াতে বহুত কম মানুহে পায় বিকজ ইয়াতে বহুত কম মানুহে পায় why because skills লাগিব ন ইয়াতে so low employment elasticity হয় high employment elasticity ক'ত আছে manufacturing sector ইয়াত high employment elasticity আছে কিন্তু ইন্ডিয়াত যেহেতুকে ডিমান্ড নাই এফালৰ পৰা ডিমান্ড নাই আৰু প্ৰডাকশনও কম হয় গতিকে লিমিটেড ডিমান্ড সো এই গভৰ্নমেন্ট আহাৰ পিছত আৰু এটা স্লোগান আছিল 2015 লৈছিলে manufacturing sector to 25% of GDP leke loi jabole but etia leke successful hoboi para na can you imagine so this is the difference etu ei gap tur karone China as a manufacturing hub ami nohoy he karone ei government aha 2015 ot junto manufacturing make in India hetu 25% leke loi joar first strategy Second, doubling the farmers' income. Farmers' income बढ़िबो लागिबो, it's mandatory. तभी बढ़ेगा. Because demand नाहिबो लागिबो, no? Farmers' income बढ़िले demand नाहिबो. और manufacturing करिबो काने raw materials लागिबो. Raw materials हो यार पराय जाबो. Clear? So, एटु problem. और याद एटु है. Because यार सब पिनो पर demand आही है, ना? एफालेও demand আছে, एफालेও demand আছে. এটা ইনকাম বাঢ়ি আছে কেনেকে ইনকাম বিকজ অফ এক্সপোর্টস আমি এতিয়া এইবিলাক পলিসি বনাই বহি আছো এতিয়া এইবিলাকত ধ্যান দি আছো আমি যে এক্সপোর্ট करना है কারেন্ট অ্যাকাউন্ট ডেফিসিট কমাব লাগে ফার্মার্স ইনকাম ডাবল কৰিব লাগে ম্যানুফ্যাকচারিং বেসটো বঢ়াব লাগে মেক ইন ইন্ডিয়া ক্লিয়ার দিস ইজ দ্য প্রবলেম এটু যদি বুজি পালা then India और China মাজত difference to বুজি পাই যাব আজি ডেটত China tat আমি ইয়াত this is the difference ঠিক আছে তো আমাৰ ইয়াত কি হল ইয়াত কি আছিল প্ৰাইমাৰী সেকেন্ডাৰী টাৰচাৰী এগ্ৰিকালচাৰ ম্যানুফ্যাকচাৰিং আৰু সাৰ্ভিস সেক্টৰ আমাৰ ইয়াত কি হল এগ্ৰিকালচাৰৰ পৰা আমি ডাইৰেক্ট সাৰ্ভিস সেক্টৰ গুছি গলো তো ম্যানুফ্যাকচাৰিং সেক্টৰ যোনটো আছিল এটো আমি স্কিপ কৰি পেলালো আৰু যেটা ম্যানুফ্যাকচাৰিং স্কিপ হৈ গল তো এতিয়া ম্যানুফ্যাকচারিং জবলেস গ্রোথ বনি আছে why India is facing jobless growth এটু কারণ মেইন কারণটো হৈ গল আমাৰ ম্যানুফ্যাকচারিং বেস নাই আৰু ম্যানুফ্যাকচারিং এ তোমাক দিব হাই এমপ্লয়মেন্ট ইলাস্টিসিটি ম্যানুফ্যাকচারিং বেসত তুমি পাবা এমপ্লয়মেন্ট সার্ভিস সেক্টর তুমি ইমান এমপ্লয়মেন্ট কেনেকে পাবা তুমি ইয়াত লাগিব স্কিল লেবাৰস লাগিব ক'ত পাবা তুমি স্কিল লেবাৰস ইমান ক্লিয়াৰ so this is the reason so I hope you understood বুজি পাইছা যদি ভাল এটো বহুতৰ মনত থাকে এই বস্তুটো যে কেনেকে এটো হৈ গল এতিয়া তোমালকে নিজে চোৱা without China how can we grow আমি কেনেকে গ্রো কৰিম আমি নিজক কো ফাৰ্মাসি অফ দি ওয়ার্ল্ড বাট ফাৰ্মাসি ওয়ার্ল্ড অফ দি ওয়ার্ল্ডৰ ফাৰ্মা বনাবৰ কাৰণে মেডিসিনস বনাবৰ কাৰণে যোনটো API active pharmaceutical ingredients API এটো কোৰ পৰা আনো আমি চাইনাৰ পৰা আনো বিকজ চাইনাতে বনায় হেতু বস্তু 70 to 75% আমি ইম্পোর্ট কৰো ফ্রম চাইনা আৰু হেতু যদি আমি ইম্পোর্ট নকৰো তেতিয়া হলে আমি মেডিসিন বনাব নোৱাৰো আৰু যদি আমি মেডিসিন বনাব নোৱাৰো তেতিয়া হলে আমি এক্সপোর্ট কি কৰিম আমি এক্সপোর্ট কৰিবল নাই তো হেকাৰণে নট অনলি ইন্ডিয়া USA পটকে চাইনাৰ ওপৰত কিয় ট্যাৰিফ নলগায় ৰিজন বিং ৰেয়াৰ আৰ্থ মেটালস ওয়ার্ল্ডৰ 80 to 90% of rare earths যোনখিনি metals minerals আছে হেখিনি চাইনাই কি কৰে ৰিফাইন কৰি সেল কৰে এটা ৰ আৰু এটা ৰিফাইন কৰি বনায় that's the issue তো ইউনাইটেড স্টেটসে রিস্ক লব নেকি কাজিয়া লাগি পেলাই তো ये মজবুৰি है হেকাৰণে কি কৰি আছে সাপ্লাই চেইন ডাইভাৰ্সিফিকেশন চলি আছে ওয়ার্ল্ডৰ এতিয়া যে চাইনাৰ পৰা সাপ্লাই চেইনটো ডাইভাৰ্সিফাই কৰিব লাগে
ফ্ৰেণ্ড শ্ব'ৰিং এইটো ইকনমিক ছাৰ্ভেৰ ৱৰ্ড হয় ফ্ৰেণ্ড শ্ব'ৰিং মিনছ ফ্ৰেণ্ডলি যোনবিলাক কাণ্ট্ৰি ইউএছৰ লাইক জাপান ইণ্ডিয়া এইবিলাকত কি কৰিব লাগে মেনুফেকচাৰিংবিলাক শ্বিফ্ট হ'ব লাগে সেইকাৰণে এপলৰ প্ৰডাকশ্যন ইণ্ডিয়াত বাঢ়ি আছে কিয় অ'কে আইফোন প্ৰডাকশ্যন কয় এপলে ইণ্ডিয়াত শ্বিফ্ট কৰি আছে চ' এইটো ফ্ৰেণ্ড শ্ব'ৰিং ক্লিয়াৰ চলো বহুত বেছি কৈ দিলোঁ এনিৱেজ চ' যদি বুজি পাইছা ভেৰি গুড এতিয়াতো টাইমো মেবি অ'কে টাইমো হৈ গৈছে গতিকে বাকীখিনি মই কাইলৈ বুজাই দিম ঠিক আছে অলমষ্ট ট্ৰান্সনেশ্যনেল এক্টৰ্ছখিনি হৈয়ে গৈছিলে ইয়াৰ খালি অলপমান বস্তু বাকী আছিলে বাট সেইখিনি মই কাইলৈ কৈ দিম ঠিক আছে আজি টাইমে এলাউ নকৰিব মোক ক্লিয়াৰ চ' ভিডিঅ'টো কেনেকুৱা লাগিছে জনাবা আৰু ভাল লাগিছে যদি ডু লাইক ইট লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা ঠিক আছে ক্লিয়াৰ চলো দেন থেংক ইউ ছ' মাছ